বেছিকে মুটি দিম তহতৰ গাত ভালা ভালা তই জানহলে পৰি যাব গাত মানু হৈ থাকোতে খাইছিলি মাংখ জম্বি হোৱাৰ পাছত কৈ দিছ ধংখ এনি টাইম অকল হে হে নেথাকিবি দম আছে যদি উপলে উঠি আহিবি ওই তিলো কি কৰ গছতে এনেকে লমি থাকিবি নেকি খুব গান গাই থাকছোন কামৰ খাই গুছি যায় গেবা ও তহতি হলি জম্বি লাগে তহতৰ ভোক এথপমান হাগি দিও খাও নেকি গু মোতৰ পাকস্থলিত আছে মোৰ মুত পিয়া লাগিলে কৈ দিবি লাজ নকৰিবি মোক মোৰ ওপৰ কৰত আছে দুটামান কুণ্ডা ভোক লাগিলে মোকো কৈ দিবি ধান ধুম গিৰাই দেগা বিয়া পাতে বহাগ মাহত মই পাতিম জেঠত জম্বি পলাই পট্টং দিলে গানৰ পকুপত আকৌ কেনেকে ধনিয়া বুঢ়া ঘৰৰ আগফালে ঢাপলি মেলিছে দেখিছনে এইটো চেগতে পলাই দিওঁ বৈ বৈ এনি টাইম গানে হেঁতক ৰখাব নোৱাৰো জম্বিলৈও ভয় লাগে কেলে নালাগে বাৰু টাটা বাই বাই গৈ থাকোঁ আমি জম্বিৰ পৰা বাচি গ'লো কোন মৰ মৰি থাকিবি জহনীকেইটা আকৌ আহিলে দেখিলা হাঁহ পৰা হোৱা দিনটো ইমান টাইম মই মাৰি খাই পেলালো হয় বজেন বাৰু আহিছে নাই পোৱাহিয়ে নাই দেখোন বজেন্ত আহিম বুলি ক'লে আহিব আৰু বজেন্তাৰ লগত এইবোৰ চুট বাট নাই হাতীয়া পত্ৰ লৈ অহাৰ কাৰণে অকণমান টাইম লাগিছে চাগে ভাষাটো ক'ত গ'ল বাৰু মামা ভাগৰ পাছা বাগণ্ডগোল হৈ থকা নাই জানো সেইকাৰণে পিছফালে মুটিবলৈ গৈছে যদি আকৌ কেনেবাকৈ পাই যায় নাপাই দিয়া গোটেইকেইটা আগফালে হে হে আছে পিছফালে কৰি আহক কথাটো এনেকুৱা জ্বলা পোৰা কৰি আছে এশ গ্ৰামমান বাহিৰত উলিয়াই থৈ আহোঁ বুলি ভাবিছিলো কোনে কানি আছে এইটো কোনো সেইটো প্ৰেম প্ৰেমাই আছ আরে বাপ রে বাপ বজেন মিথুন চক্রবর্তী দীঘল দীঘল চুলি বন্ধুকটোর লগত লাগিছে তোকে একদম গুলি সেইবোৰ কথা বাদ দে তহক জম্বি একো নকৰিলে নেকি আরে আমাক জম্বিয়ে কি কৰিব পাৰিব তোৰ বন্ধুকত থাকিব পাৰে গুলি এ তিলো আৰু বদনে উৰুলি দি পিনে উৰুৱাই দিব এ বজেন ভাই তোৰ লগত আছে গান আমাৰ লগত আছে উৰুলি মিলাই মিলি পঠিয়াই দিবই তহঁতক সদিয়াটো ধুবুৰি সব সময়তে ফাল্টু কথা কৈ নাথাকিবি জম্বি বুলি নহলে পোনপ্ৰথমে তহঁতৰ দুটাকে উৰুৱাই দিম আমি বাচি গলো তহঁতি এতিয়া মই এই তিলৰ বৰ্ণক ইমান সহজভাৱে নলবি গান শুনি তহঁতৰ উঠি যাব জ্বৰ ও অপরাধ বিনাখন তজু নামে নারায়ণ ওই পখিলা তো রাতি মোটা সরিয়া তো কি হল ও মই পিছফালে মুটিব নোৱাৰিলো নহয় পিছফালে পোৱালি জম্বি এটা আছে সেইটোৱে খালি এহেঁত নিচিনাকে হুৰ হুৰাই নাথাকে পেন পেনাই থাকে ও এতিয়া সেইবোৰ কথা বাদ দে তোৰ নিজৰ পকত হাত দে জল্দি মুঠতে তোৰ মুট চৰিয়াটো দে মোৰ বেলেগ পাছা পৰিছে এশ গ্ৰামমান উলিয়াই দিওঁ ও বজেন দা আপুনি ক'ৰ পালেহি হয় যিমান পাৰে সোনকালে আহক না অকল সেই চাৰিটাহে ন সেই চাৰিটাহে মানুহ খাবলৈ চাৰিওটা ধূপ পাতি ৰখি আছে তোমালোককেইটা এডোখৰতে ৰখি থাকা বাকী চব মোৰ ওপৰত এৰি দিয়া এই জহনী বুঢ়ী ইয়াত আকাশ ফালি ওলালে নে পাতাল ফালি জানো আৰু দে কি ফালি ওলালে পোৱা লগা হাত চাগে ভয়তে টেপুৱা লাগি থাকিব পাৰে বজেন্দাই বজেন্দাৰ মেচিন গানটো মোক দিব লাগিছিলে তাৰপিছত দেখিলেহেঁতেন তাতে মাৰি উৰুৱাই দিলোহেঁতেন তাৰপৰা মই ভোক লাগিছে নহয় কি তাত ৰখি আছো আৰু মোক খাহি এই বজেনৰ বন্ধুকক গুলিৰ আগত এক মিনিটো টিকিব নোৱাৰো ধূলি চাট কৰি পেলাম কি চাই আছ আৰু মোক খাহি ভোক লাগিছে ন এই আলো যেতিয়ালৈকে বজেন ঢেঁকী নপতা গাঁৱত আছে তহঁতৰ নিচিনাবোৰ একো কৰিব নোৱাৰ মোৰ বন্ধুকৰ গুলি তেনেকে বিলীন হৈ যাবি ধনিয়াম কাইদেউ আহি যাওক অল ৰাইট এ হাই অ ৰাব্বা হাই অ ৰাব্বা হাই অ ৰাব্বা এ হাই অ ৰাব্বা হাই অ ৰাব্বা হাই অ ৰাব্বা মাথা ফুটি গ'ল চাটনি বনি গ'ল আপুনি মাৰিলো চাৰিটা নহয় আৰু এটা আছে সেইটো খালি পোৱালি আছে পিছফালে মাত ফাগুন চত বজেন্দাও কিন্তু কম নহয় দেই আগফালে থকা গোটেইকেইটাকে গিৰাই দিলে মানুহ খাওঁ এতিয়া পালিছোত হে এইবিলাক ইমান অকণা কথা এনেকুৱা গেলা গোন্ধাইছে আপুনি গোন্ধ পাইছে নাই মোৰ নাকটো নাই নেকি বা কেলে নাপাম মানুহ খোৱা বস্তু গেলা নগোন্ধাই কি গোন্ধাব এই জহনীকেইটা মৰিলে তিতাকে হা জ্বলা চব লগাই দিলে দেই ইমান গেলা গোন্ধাইছে তোমালোক ইমান ওচৰত কেনেকে আছা গোন্ধ নাই পোৱা নেকি
গুন্নু কেলে নাপাম হয় মইলে যে হেকা ফুটিটা উছত আছো জম্বি খেলা খতম দা এন্ড কোনো খেলা খতম হইছে আৰু এটা আছে আৰু এটা আছে ক ক ক ক হেতু পিছফালে আছে পোয়ালি ভজেন্দা এতিয়া হেতুক মাৰিবলৈ গৈছে নেকি অ গোটেই দুনিয়াখনৰ জম্বিবোৰ অকল তোমালোকৰ ঘৰতে গোট খালে আৰু অকল এটা আছে নে আৰু আছে হেতুৱে থাকিব লাগে আৰু নাই চাগে তেওঁ তুমি কনফাৰ্ম নহয় কনফাৰ্মনো কেনেকৈ কৰিম হয় একফালে পিছফালে ওলাবই পৰা নাই খেদি আহে বোলাবা সংগে হওক ভজেন্দাই বিচাৰি পালে নাই জলা পোৰা কৈছ গু ওলাই যাব এতিয়া এই কাইলৈ প্ৰমোদ ডক্টৰ চলাই যাব লাগিব ৰদটো চোকাকে দিয়া লগে লগে মোৰ তলবলৈ গেলে ইমান দিগদাৰ লগাই যেতিয়ালৈকে বজেন জীয়াই আছে তেতিয়ালৈকে তহঁতি মোৰ গাঁওখনৰ নুনডালো হিলাব নোৱাৰ এনি টাইম এনি ৱেৰ এনি বডি আই এম ৰেডি এই বজেন্দা আপোনাক ৰাম ৰাম বুলিয়ে কলো আৰু আমি আহিয়ে নাপালো আপুনি গিয়াই দিলে ৰখি থাকিবলৈ মোৰ নিচাকৈ সময় নাই একশ্যনৰ কাৰণে বজেন এনি টাইম ৰেডি এই বজেন্দা সেইবোৰ কথা বাদ দিয়ক গুলি দুটামান আছেগে নেকি কেলে কি কেলে আপুনি বহুত ফুটালে মোকো দিয়ক আকৌ দুটামান ফুটুৱাবলৈ মই কি চুৰিয়ালে চাম নেকি মই অবাবত গুলি খৰচ কৰা নাই নহয় একো নহয় দিয়ক ইমান লেবেল নিদিব দিয়কচোন দুটামান ফুটুৱাই চাওঁ আপকাহা যায় গা বিটোৱা হামকো বন্দুক নেহিলে তাহে এ ভুলা এটা পাগল আছ নেকি কেনবাকে যদি গুলি চলি যায় চব বস্তু ধেমালি বুলি নাভাবিবি আইঅ বজেন্দা মই জানো নহয় আপুনি ভয় কৰিব নালাগে ভুলা হাৱা মে চলাই গা গলি এতিয়াহে ফেণ্টাষ্টিক লাগিছে জাহাই দুখগা মুৰিয়াই দিলো তলৰ পৰা ওপৰলৈকে শীতল লাগি গৈছে সেইবোৰ কথা বাদ দে তোৰ নিজৰ পকত হাত দে জহনীবোৰ মৰিলে নাই সেইটো কয় প্ৰমোদৰ জীয়েক বিয়া এতিয়াহে বাহিৰলৈ ওলাব পাৰিম বন্দুকটো লৈ এনেকে ফেটকা দি ৰখি থাকিব নালাগে জলদি কোৰচুৰ আনি পিনি গাত খান্দিব কেনেকে ৰাখিম বুলি ভাবিছ নেকি অ এনেকে ৰাখিবলৈ হলে তোৰ চেলমনি বদতি মোৰ আগত চালা ফটোৱাৰ কথা কৈ নিথাকিবি জলদি কৰ তোমাৰ লগা ভাইটি কুক এখন আছে লৈ আহা ডাঙৰকে গাত খানি এসোপাক পুতি দিওঁ আৰু ৰ'ব ভুলা এটা মই লৈ আহিছো ভুলা এটা ফটোখন চাগে ঘৰত মাখি মাৰি থাকিব পাৰে আপোনালোকৰ লগত কেলে নাখিলে বাৰু এই আহোঁ বুলি লৈছিলে বজেন্দাই নানিলে আকৌ অ আমাৰ তাৰ বোলো নলা কথা আছিলে বাৰু তাতে আনিলে আৰু এই লগিতা বোলা বোলা জলদি বোলা এইডোখৰ লেকচাৰ মাৰি থাকিলে বজেন্দা আকৌ গৰম হৈ যাব